नमस्कार बंधुस्क मैं मोर चेनेल विनीता कलेक्शन पुनर्बार आपनलोक स्वागत जानसो और आज रातिपुवा आठटा बजिले और मैं भाविल ब्लग तो आज स्टार्ट करूँ कारण आज भाविल आज दिन तो अपना शेयर करूँ और अपना कटाओ जीत आज देवबार ब्लग तो हमें आज दिन तो शेयर करूँ अपर आशा करूँ अपना ब्लग तो शेष लेकिन चाह और भल पा सीदा देखिसे अपना मैं विशाल फिर जाते सूता आनी सूताए मैं दही पातीलगा सूताखि ठीक कर दहीखिनी लगे आज शी एन आँ तार घर कम तो आवई माँ जी थे गति के कवई माँ नाच लगे नरसिंह पिछब लगे और बहुत कटा कम आज गति के आज बोलो आज अपर दिन तो कटा और अपना आशा कर मोर दिन तो कटा भल पा और केने भिडिओ तो कमेंट कर भल पाए तेने लाइक और नहले जो प्रथम बारे मोर चेनेल प्लीज चेनेल सबसक्राइब कर दी और काशते थका बेल आइकन तो प्रेस कर दी बोलो तेने आरम्भ कर मैं चाकि तक ज्वल आलो इतना चाह कप खा लो बोल गोसाई चाकि गस ज्वल दिन तो आरम्भ करूँ गति के चाकि गसी ज्वलाय सेवा कर ललो इतना चाह बनाऊंगे चाह कप खाल मन पड़ेना इडली स्टेडल देखाई विशाल आदा इडली बनाब पारिल दू कल बनो परशी आनी देखा विशाल कल बनाल धुनिया धुनिया के कोमलो आज जो आबलि बना देखा बार अपना कल चाहिए कल बनवा जो धुनिया कोमल पारिल बोलो कह लो अपना गति के चाह कप खा लिया अलग पीछे लग पाई मैं सूता खी कि करूँ देखाम बार अपना आजरी हलो बोलो तेने दही खिल और सूता खि ठीक कर लोलो अलग सब आजरी पा इतना बोलो तेने सूता खि एने शी बे दूटा लेसा आनी इने सूता अलग अलग उलिया लखनऊ उलिया लखनऊ किमान शकत कोई लगे दही तो सीट निजर ऊपर डिपेंड कर दिए कास्टमार गी ऊपर डिपेंड कर शकतक लगिले अलग बेसि बेसिके लो लगे और अलग पतलक लगिले अलग पतल पतलक लो लगे कि आजिकल शकत शकतक लो फेशन गति के मैं घन घनक इन तो सजते दी जा दही अलमान पर लोक अपनाको देखा ए मैं पारि लैसो शीन और ए आगते मैं दही भिडिओ दीसुए कि अक बेलेगे गति के अक देखा दूँ इतना दहीखिन पाती लो सूतार एनेदरे गाँठि मार समान समानक एनेक गाँठि मारि ललो प्रथम बेजीटर पर मैं खुली ला ना एनेदरे पाक मारि ललो और इक मारोते मन कर जी सूताए आको एट जो बेजी तो सुमाय दूँ टाइटको गाँठि ल गति के गाँठि मारे सुविधा है एने के मारे और खोल खा जो चांस तो नाथा तार पास दुडाल सूतारे एनेको गाँठि मारि दी पे नमारे कथा ना खोल नाखा कि तथापि एनेक मारि दिले और खोल खार एक बारे सम्भावना नाथा और समानक कटि दी लगे दुआंगुल मैं जुखि लैसो एनेक बेजी तो प्रथम सुमाय एनेक गाँठि ललो एनेदरे उल्टा सब एनेक दिल
কাখৰে দি বেজিটো ভৰাই দিলোঁ, টাইটকৈ গাঁঠি খাই গ'ল। এনেকৈ মই দুবাৰমান গাঁঠি মাৰি দিওঁ। আৰু এই কাখৰ যিডাল ৰছী আছিল সেই ৰছীডালেও মই টাইটকৈ দুটামান গাঁঠি দি দিওঁ যাতে ফুল খাই নাযায়। হাতেৰেও ইয়াৰ গাঁঠিটো দি দিছোঁ। সমান সমানকৈ এনেকৈ কাটি দিব লাগে। গোটেইকেইটা সমান হ'লে দেখিবলৈ ভাল হয়। শেষত কৰি শেষ হোৱাৰ পাছত একে সমান চাইজত কেঁচিৰে গোটেইখিনি সমান কৰি দিম। এতিয়া অলপমান খলা বমা হৈছে। সম্পূৰ্ণ হোৱাৰ পাছত এনেদৰে গোটেইখিনি একেলগে সমান কৰি দিম। এনেকৈ কৰিবলৈ আগৰটোতকৈ অলপ সহজেই পাওঁ, কাৰণ গাঁঠিটো টাইট হয় আৰু টাইট হোৱাৰ লগে লগে কৰিবলৈও সুবিধা হয় আৰু দেখিবলৈও ভাল হয়, ফুলি পৰাৰো চান্স নাথাকে। আৰু এয়া এনেকৈ তাৰ 4 ইঞ্চি যদি এনেদৰে গাঁঠিকেইটা দিয়া হয় আৰু খোলাৰ একেবাৰে সম্ভাৱনা নাথাকে। এনেদৰে বাকীখিনিও কৰি যাওঁ। মই আঙুলিৰে জুখি লৈছোঁ, দুটা আঙুলি গেপ কৰি মই দি গৈছোঁ। এনে স্কুল স্কেলেৰে যদি দাগ দি লয় তেতিয়া বেছি ভাল হয়, কিন্তু মই খৰধৰকৈ কৰিছোঁ। এনেকৈ দুটা আঙুলিৰে মই কৰি কৰি গৈ আছোঁ। এইখন আৰু এইখন কৰিলোঁ, অলপ আছেগৈ আৰু। এতিয়া ভাতৰ কাম কৰিব লাগিব, গতিকে মই পাকঘৰলৈ যাওঁ, বাকীখিনি আহি কৰিম। এয়া কাৱৈ মাছ জীয়াই থোৱা আছে, তাৰে কেইটামান মই বাচিব লাগিব, গতিকে বাচি লওঁ, তাৰপিছত লগ পাই আছোঁ। এইকেইটা নিমখ হালধি সানি ল'লোঁ। আৰু এয়া নৰসিংহ ধুই মই চাফা কৰি ল'লোঁ। এতিয়া মাছকেইটা ভাজি লওঁ এটা এটাকৈ। এইফালে মাছখিনি ফ্ৰাই হৈ মানে মই নৰসিংহখিনিও পিচি লওঁ। গতিকে এইখিনি হৈ থাকক আৰু এতিয়া নৰসিংহখিনি লৈ লওঁ। মাছকেইটা ফ্ৰাই হৈ গৈছে, মই তেলৰ পৰা তুলি ল'লোঁ। আৰু যিখিনি বাহি থাকিল তেল তাতেই মই আলু দুটা মিহি মিহিকৈ কুটি লৈছোঁ আৰু অলপ ভাজি ল'ম। আলুকেইটা বইল কৰি ল'লেও হয়, মই আজি বইল যিহেতু কৰা নাই গতিকে মই ভাজি লৈছোঁ। তাতে পাঁচফোৰণ কেইটামান দি নিমখ হালধি দি আলুকেইটা ভাজি ল'ম। এইখিনি হয় মানে মই ঢাকোন এখন দি ল'লোঁ আৰু এতিয়া এইখিনি নৰসিংহখিনি পিচি লওঁ। ইয়াতে নৰসিংহ আৰু ইয়াত আদা নহৰু, এয়া আদা নহৰু জলকীয়া একেলগে গুচাই লৈছোঁ। এইখিনি ইয়াতে পিচি লওঁ একেলগে দি। দুটা জলকীয়া দিছোঁ, বেছি জ্বলা হ'লে মোৰ ল'ৰাকেইটাই খাব নোৱাৰে। আৰু অকণমান পানী দি দিছোঁ যাতে পিচি ল'লোঁ। এইখিনি হৈ গ'ল, ভাজিখিনি ভালকৈ সিজিলে আৰু ইয়াত তেল আছে গতিকে ইয়াতে মই নৰসিংহখিনি দি দিলোঁ, যিখিনি পেষ্ট বনাই লৈছিলোঁ আদা নহৰু জলকীয়া আৰু নৰসিংহই দি সেইখিনি ইয়াত দি দিলোঁ। আৰু অলপ সময় ভালকৈ সিজিবলৈ দিম। আৰু যিহেতু আলুখিনি ওপৰতে দি দিলোঁ গোটেইখিনি একেলগে মিক্স হৈ যাব। এইখিনি ঢাকি সিজিবলৈ দিওঁ, তেনেহ'লে সিজি লওক। এতিয়া পদিনাখিনি বাছি লওঁ। আৰু প্ৰজেক্ট বনাব ন ঠিক আছে, তুমি কৰা তেতিয়াহ'লে মই ভাজিটো লৰাই আহোঁ দেই। আঞ্জাটো ঠিক আছে, তুমি কৰি থাকা, মই লৰাই আহোঁ। আকৌ পিপাটো এৰাই দিলে নহ'ব, এই পাতটো এৰাই দিব লাগিব ন? পাতটো অঁ ঠিক আছে, আমি ৰুমগৈ দেই গতিকে। এইখিনি ফ্ৰাই হৈ গ'ল, এতিয়া ইয়াত গৰম পানী অলপ দি মাছকেইটা দি উতলিবলৈ দিম। আৰু অকণমান জালুক দি দিম। জালুক দিলে নৰসিংহ আঞ্জাটো খাই ভাল লাগে, গতিকে জালুক অকণ দি মাছকেইটা দি উতলিবলৈ দিম। মোৰ আঞ্জা হৈ গৈছে, উতল আহিছে আৰু মাছখিনি, গতিকে দি দিওঁ।
ভালকে আঞ্জা হওয়ার পিছন ভাত পানি খাই আপনার লগ পাই আছো। এটা পদিনার চাটনি তো বনাইল, এখিনি হয়ে গল। উতল আহিলে জালুকর গুড়ি অকনমান দি দিলো, বেশি জ্বলা আমার খোৱা নহয় সেইকাৰণে অলপমান দিলো। এখিনি হয়ে গল, গতিকে দিনটো খাই বই আজরি হলো আর এখনো মোর কমপ্লিট করলো, অলপমান অথরে থাকি হয়েছিল সেইখিনি মই এতিয়া কমপ্লিট করলো, এখন কমপ্লিট হয়ে গল। আর এতিয়া চারিটা বাজি গল, আবেলি হল, আর মই ব্লগটো ইয়াতে সমাপ্ত করো। আশা করো আপনাদের ব্লগটো চাই ভাল পালে বা কেনেকুৱা পালে কমেন্টত জানাবো। আর যদি কোনোবাই নতুন প্রথমবার বাবে মোৰ এই চ্যানেলটো চাইছে তেনেহলে প্লিজ চ্যানেলটো সাবস্ক্রাইব করে দিব আর কাষতে থাকা বেল আইকনটো প্রেস করে দিব। গতিকে এতিয়ালৈ আহো, বহুত বহুত ধন্যবাদ আপনাদের সকলকে।